হেল্ল' ব্ৰুৱা নমস্কাৰ আপোনালোক সকলোকে মই অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আমি যিহেতু ঘৰতে বিভিন্ন সামগ্ৰীৰে চাবোন বনাব পাৰোঁ আজি মই বনাম নিমৰ চাবোন এয়া মই চাবোনৰ বাবে নিমপাত অলপ পাৰি লৈছোঁ নিম যিহেতু আমাৰ স্বাস্থ্যৰ কাৰণেও উপকাৰী আৰু আমাৰ স্কিনৰ কাৰণেও বহুত উপকাৰী হয় নিমে আমাৰ ছালত হোৱা বিভিন্ন ৰোগবিলাক নাইকিয়া কৰে চাবোন বনাবৰ কাৰণে আমাক লাগিব চফ বেচ এয়া মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি আনিছিলোঁ এতিয়া চৌ্বিছ টুকুৰা সৰু সৰুকৈ কাটি ল'ম যাতে গলাবলৈ সহজ হয় এয়া চব বেচখিনি কাটি হৈ গ'ল সুগন্ধিৰ কাৰণে মই লৈছোঁ এটুকুৰা নিম চাবোন আৰু চাবোন টুকুৰা সৰু সৰুকৈ কাটি লৈছোঁ যাতে গলাবলৈ সহজ হয় এতিয়া মই পাতখিনি ঠাৰিৰ পৰা ছিঙি লৈছোঁ ধুনীয়াকৈ পাতখিনি ধুই লৈ এতিয়া মিক্সাৰত দি দিছোঁ ইয়াতে মই অকণমান পানী দি দিছোঁ যাতে পিচিবলৈ সহজ হয় এতিয়া মই এখন কটন ৰুমাল লৈছোঁ ইয়াতে মই ৰসখিনি হিচাপে উলিয়াই ল'ম চাবোনখিনি গলাওঁতে ডাবল বইল পদ্ধতিত গলাব লাগিব তাৰ কাৰণে মই এখন কেৰাহীত পানী দি গৰম কৰি লৈছোঁ পানীখিনি উতলাৰ পিছতে মই চচপেনটো পাতি দিলোঁ এতিয়া ধুনীয়াক লৰাই থাকিব লাগিব এয়া সম্পূৰ্ণকৈ গলি গ'ল এতিয়া মই ইয়াতে নিমুৰ ৰসখিনি দি দিম এতিয়া ধুনীয়াকৈ নিমখ ৰসখিনি মিহলাই থাকিম চিলিকন মূলখনত অকণমান নাৰিকল তেল সানি ল'ব যাতে উলিয়াবলৈ সহজ হয় মই গৰমে গৰমে চিলিকন মূলখনত দি দিছোঁ বাকী থাকি যোৱাখিনি ইয়াতে মই দি দিছোঁ এতিয়া পোন্ধৰ বিছ মিনিটৰ কাৰণে থৈ দিম এয়া আমাৰ চাবোন ৰেডি হৈ গ'ল এতিয়া চাবোনকেইটাৰ পৰা ধুনীয়াকৈ এৰাই ল'ম পেনখিনি আঁতৰাবৰ বাবে বজাৰত এটা বস্তু পায় আপোনালোকে বিচাৰিলে ব্যৱহাৰ কৰিব পাৰে মই যিহেতু ঘৰতে ব্যৱহাৰ কৰিম সেইকাৰণে দিয়া নাই এতিয়া মই ইয়াতে আপোনালোকক চাবোনডোখৰ ব্যৱহাৰ কৰি দেখাম যদি আপোনালোকে চাবোনডোখৰ বেছিকৈ ফেনোৱাটো বিচাৰে তেতিয়াহ'লে চব বেচৰ পৰিমাণটো অকণমান বেছিকৈ দিব এয়া ধুনীয়াকৈ ফেনাই গৈছে আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পালে যদি ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ অন্য এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশেৰে আজিলৈ আহিছোঁ বাই বাই